আৰবেৰ নোহোৱা মাথো এখন টিনৰ চালি, শীতৰ সাৰ কপোৱা জাৰ, এটা পৰিয়াল এক জীয়া দুখৰ কাহিনী। এই দৃশ্য যোৰহাটৰ 54 নং চিনামৰা গাঁও পঞ্চায়তৰ। আজিও পঞ্চায়ত প্ৰতিনিধিৰ পৰা অৱহেলিত নিষ্পেষিত এই পঞ্চায়তৰ 9 নং ৱাৰ্ডৰ বাসিন্দা কালীচৰণ পাহাৰীয়াৰ পৰিয়াল। প্ৰথমে চাওক এই গৃহটোলৈ। গৃহৰ নামত মাথো এখন টিনৰ চালি, নাই আৰবেৰ। এনেদৰে প্ৰচণ্ড শীতকো নেওচি জীৱন নিৰ্বাহ কৰিছে পৰিয়ালটোৱে। ইপিনে দীৰ্ঘদিন ধৰি গুৰুতৰভাৱে অসুস্থ কালীচৰণ পাহাৰীয়াৰ লগত বিশেষভাৱে সক্ষম একমাত্ৰ পুত্ৰ। এক নৰকসদৃশ পৰিৱেশত বাস কৰা পৰিয়ালটোৰ যন্ত্ৰণাই চকু সেমেকাই তুলিব আপোনাৰো। ইতিমধ্যে কালীচৰণৰ কৰুণ জীৱন কাহিনী প্ৰকাশ পাইছিল ইটিভি ভাৰতৰ বাতৰিত। প্ৰতিদিনে এই বিশেষ ঘৰটোৰ সমুখেৰে অহা যোৱা কৰে পঞ্চায়ত প্ৰতিনিধিসকলেও গম পোৱা নাছিল এইটো যে এটা মানুহৰ ঘৰ। কিন্তু আমাৰ বাতৰিৰ পাছতে পৰিয়ালটোৰ ওচৰত থিয় দিলে পূৰ্বজ্যোতি কুৰ্মীয়ে। কালীচৰণৰ চিকিৎসাৰ সম্পূৰ্ণ দায়িত্ব ল'ব বুলি প্ৰকাশ পূৰ্বজ্যোতি কুৰ্মীৰ। তেখেতক মই মোৰ ফালৰ পৰা যিমান দূৰ পাৰোঁ সহায় সহযোগ আৰু তেখেতক মই চিকিৎসাৰ বাবে আমাৰ চিনামৰা হস্পিটেলতে কথা বতৰা পাতি তেখেতক চিকিৎসাধীন কৰিবৰ কাৰণে মই ব্যৱস্থা কৰিম বুলি তেখেতক কথাষাৰ দিছোঁ। সৰুৰে পৰা কংগ্ৰেছৰ নীতি আদৰ্শত প্ৰবাহিত হোৱা এই পূৰ্বজ্যোতি কুৰ্মী মৰিয়নী সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ জ্যেষ্ঠ ভাতৃ। কিন্তু এইবেলি কংগ্ৰেছৰ পৰিৱৰ্তে বিজেপিৰ হৈ পঞ্চায়ত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব পূৰ্বজ্যোতি কুৰ্মীয়ে। মই সক্ষম হ'লো আমাৰ এইটো ছাইডৰ পৰা সভাপতি এজন মনোনীত কৰা হ'ব, মানে নিৰ্বাচিত হোৱাৰ বাবে। আৰু মই ভাৰতীয় জনতা পাৰ্টীক ধন্যবাদ দিছোঁ, যিহেতু আমি সদায় পিছপৰি আছিলোঁ আৰু এই পিছপৰা অঞ্চলবোৰ আমি ঠিক কৰিবৰ কাৰণে মই সভাপতি পদৰ প্ৰাৰ্থী হিচাপে মই আপোনালোকক আশ্বাস দিছোঁ আৰু যি হওক মই এইফালে কাম কৰিম বুলি প্ৰতিশ্ৰুতি দিছোঁ। উল্লেখ্য যে কালীচৰণৰ পৰিয়ালটো এটা উদাহৰণহে মাত্ৰ। 54 নং চিনামৰা গাঁও পঞ্চায়তৰ প্ৰায় সংখ্যক গাঁওবাসীৰেই অতিবাহিত কৰিছে দুৰ্বিষহ জীৱন। উন্নয়নৰ মুখ নেদেখা এই অঞ্চলটোৰ বছৰ বছৰ ধৰি কেৱল ব্যৱহাৰ হৈ আহিছে ভোট বেংকৰ স্বাৰ্থত। যোৰহাটৰ পৰা দীপক মুক্তিয়াৰৰ ৰিপৰ্ট, ইটিভি ভাৰত, অসম।